নাযাবা নাযাবা ভূত নিদিয়া কই, তুমি ভূত নিদিলে হব কেনে কই, ঢোল বজাব ধুলিয়ায় তাক দিনা দিন কই, দলে বলে উলাই আহি ভোট দিবা গই, ও জানই নাযাবা ভূত নিদিয়া কই। লোকসভা নির্বাচন নিচেই সমাগত আৰু লোকসভা নির্বাচনক লৈ এতিয়া সকলোৱে তৎপর হৈছে, বিশেষকৈ প্রশাসন তথা জিলা নির্বাচনী বিষয়াসকলে তৎপর হৈছে। আৰু বর্তমান মই উপস্থিত আছো কামৰূপ জিলাৰ আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত, আৰু ইয়াতে দেখা গৈছে যে দুগৰাকী কামৰূপ জিলা প্রশাসনে কামৰূপ জিলা নির্বাচনী বিষয়াৰ কাৰ্যালয়ে দুজন ব্ৰেণ্ড এম্বেচাডৰ নিযুক্ত দিছে, চেলিব্ৰিটি ৰাকুদা আৰু কণ্ঠশিল্পী কুমাৰ ভৱেশ, জনপ্ৰিয় কণ্ঠশিল্পী কুমাৰ ভৱেশ আৰু ৰাকুদা আছে, বিশেষকৈ একচন হিৰো বুলি কোৱা হয়, আৰু তেওঁৰ লোৱা হৈছে এনেদৰে প্ৰচাৰৰ কাৰণে যাতে 100% ভোটদান কৰিব পাৰে, ৰাইজক ভোটাৰক আকৃষ্ট কৰিব পাৰে, তাৰ কাৰণে এই দুগৰাকী চেলিব্ৰিটিক নিযুক্তি দিছে, আৰু তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম। আপোনালৈ শুভেচ্ছা জনালোঁ, আপোনাক ব্ৰেণ্ড এম্বেচাডৰ হিচাপে নিযুক্তি দিছে, আৰু আপুনি কি ধৰণে আগবাঢ়িব ভোটাৰৰ ওচৰলৈ? মই ভোটাৰ হিচাপে মই তেওঁলোকৰ ওচৰত বিশেষভাৱে যাম যে আপোনালোকে ভোট দিব লাগে, সকলোৱে ভোট দিব ওলাই যাব লাগে, আৰু নিজৰ নিজৰ ভোটটো নিজৰ মনোনীত প্ৰাৰ্থীলৈ ভোট দিব লাগে, এইখিনিয়ে মই তেওঁলোকক অনুৰোধ কৰিম বিশেষভাৱে। আৰু ধৰি লওক ইয়াৰ পিছত প্ৰচেষ্টা আৰু ঘৰত যে আৰু বেলেগ বেলেগ তাৰ মই চিন্তা কৰিম কথাবোৰ, বুজিছে কি নাই? গতিকে তেনেকুৱা আপোনাৰ যিবিলাক আৰ্টিষ্টিক এংগুল আছে সেইবিলাকৰ এপ্লাই কৰিবলৈ নকৰে? সেইবোৰ হয়তো ক'ৰবাত ক'ৰবাত এপ্লাই কৰিব পাৰোঁ, কথা তেনেকুৱা আৰু, হা সুবিধা অনুসৰি তেনেকুৱা আৰু। আপুনি ভাবেনে সম্ভৱ হ'বনে 100% ভোটদান এইবুলি লোকসভা নিৰ্বাচনত? 100% ভোট ভালেইতো বেটাৰে, কিন্তু ধৰি লওক তাৰ আমি কাষলৈ যাবলৈ নিশ্চয় চেষ্টা কৰিম। ধন্যবাদ। আৰু আমাৰ লগত আছে জনপ্ৰিয় কণ্ঠশিল্পী তথা কামৰূপ জিলা প্ৰশাসনৰ পৰা ব্ৰেণ্ড এম্বেচাডৰ নিযুক্তি দিছে কুমাৰ ভৱেশ ডাঙৰীয়া, আৰু তেওঁৰ পৰা পোনে পোনে জানিব বিচাৰিম যে 100% ভোটদানৰ কাৰণে আপোনালোকক ব্ৰেণ্ড এম্বেচাডৰ হিচাপে নিযুক্তি দিছে, আৰু আপোনালোকে ভোটাৰসকলক কি ধৰণে আকৃষ্ট কৰিব, কি প্ৰচেষ্টা ল'ব বাৰু? প্ৰথমতে মই ধন্যবাদ জনাইছোঁ প্ৰশাসনক কামৰূপ জিলাৰ, আৰু আমাক এইটো ব্ৰেণ্ড এম্বেচাডৰ হিচাপে আমাক মানে নিযুক্তি দিয়া বুলিয়ে ক'ব লাগিব, আজি মানে প্ৰচাৰ কৰিছে, গতিকে মই তেখেতসকলক প্ৰথমতে ধন্যবাদ জনাইছোঁ। আৰু ভোটাৰসকলক এটাই কওঁ যে সকলোৱে ভোট দিব লাগে, এইটো সকলোকে মই অনুৰোধ জনাইছোঁ, সকলোৱে ওলাই আহক ভোট দিয়ক, আৰু যিবিলাকৰ নতুনকৈ নাম মানে লিষ্টত আহিছে তেখেতসকলে ওলাই আহিব লাগে, কোনো ঘৰত বহি থাকিব নালাগে, সকলোৱে আহক ভোট দিয়ক, এইটোৱে। আপোনাৰ গানৰ মাজেৰে যদি প্ৰকাশ কৰিব বিচাৰে, ভোটাৰক আকৃষ্ট কৰিব বিচাৰে, কেনেধৰণে আগবাঢ়িব? গানৰ মাজেৰে মানে গান তেনেকৈ ভবা নাই, তথাপি দুলাইন মই এইমাত্ৰ ভাবিছোঁ গাই দিছোঁ অকণমান। নাযাবা নাযাবা ভোট নিদিয়াকৈ, তুমি ভোট নিদিলে হ'ব কেনেকৈ, নাযাবা নাযাবা ভোট নিদিয়াকৈ, তুমি ভোট নিদিলে হ'ব কেনেকৈ, ঢোল বজাব ধুলিয়াই তাক দিনা দিন কৈ, দলে বলে ওলাই আহি ভোট দিবা গৈ, ও জানই নাযাবা ভূত নিদিয়াকৈ। ধন্যবাদ। সুন্দৰ আৰু এনেদৰে প্ৰচেষ্টা লৈছে দুগৰাকী ব্ৰেণ্ড এম্বেচাডৰ আৰু বিশেষকৈ জনতাৰ অতি ওচৰৰ শিল্পী, আৰু এনেধৰণৰ শিল্পীয়ে ভোটাৰসকলক আকৃষ্ট কৰিব যাতে ভোটাৰসকলে ঘৰত সোমাই নাথাকি তেওঁলোকৰ জীৱনৰ যি অধিকাৰ সেই অধিকাৰ সাব্যস্ত কৰিব আগন্তুক লোকসভা নিৰ্বাচনত। আৰু কামৰূপ জিলা নিৰ্বাচনী বিষয়া কাৰ্যালয়ৰ এই দুগৰাকী ব্ৰেণ্ড এম্বেচাডৰক লৈ যথেষ্ট আশাবাদী হৈ পৰিছে, আৰু সকলোকে অনুৰোধ জনাইছে, আহ্বান জনাইছে যাতে প্ৰত্যেকেই নিজৰ ভোটদান সাব্যস্ত কৰে আগন্তুক লোকসভা নিৰ্বাচনত।